কেনেকুৱা হৈছে দেখাই দিওঁ দোকানৰ দৰে বনাব পাৰি এই ধৰণে মচমচীয়া চাওঁ অলপ বাদাম দিছো মজা ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনে পালে এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ভুজিয়াৰ কাৰণে বুটৰ দালি ৰেকাপ ল'ম কম পৰিমাণে বনাম এতিয়া ভিজাই থোৱা হ'ব এক ৰাতিৰ কাৰণে আমাক পানী পানী দি ভিজাই ৰাখিম চ'দা দিছোঁ আধা চামুচ তেতিয়া নৰম হ'ব চ'দা দিলে এতিয়া হাতেৰে মিক্স কৰি ল'ম ধুনীয়াকৈ মিক্স কৰি ৰাখি থোৱা হ'ব এক ৰাতিৰ কাৰণে ঢাকোন মাৰি ৰাখি দিলোঁ এতিয়া এক ৰাতিৰ পিছত চাইছোঁ ধুনীয়াকৈ ফুলি উঠিছে অলপ নৰম হ'ব লাগে এতিয়া বুটৰ দালিকেইটা ধুনীয়া হ'ব নমকিন বনালে এতিয়া চালি লোৱা হৈছে চালনী এখনত চালি লৈ চাফা কৰি শুকুৱাই ৰাখি দিয়া হ'ব অলপ সময় তাতে পানীটো নোহোৱা হৈ যায় বুটৰ দালিৰ পৰা এতিয়া ভাজিবলৈ ফ্ৰাই কৰিবলৈ ধুনীয়া হয় এতিয়া কাপোৰ এখনত উলিয়াই ল'ম এইধৰণে এতিয়া পানীখিনি যাবৰ কাৰণে গাখীৰ দিয়া হ'ব এঘণ্টাৰ কাৰণে ফেনৰ তলত এতিয়া ভুজিয়াখিনি বনাই ল'ম প্ৰথমে কাপ লৈছোঁ বেচন কম পৰিমাণে বনাম নিমখ দিছোঁ এক চামুচৰ সৈতে অলপ কম জেলিকা পাউদাৰ দিছোঁ আধা চামুচ এক চামুচমান দিছোঁ সৰু চামুচেৰে ধনিয়া পাউদাৰ দিছোঁ এক চামুচ গৰম মছলা দিছোঁ অলপ আধা চামুচমান ৰিফাইন অইল দিছোঁ সৰু চামুচেৰে এক চামুচ একেলগে গোটেইখিনি মিলাই লোৱা হ'ব চামুচৰে জেলিকা পাউদাৰ আৰু অলপ দিছোঁ তেতিয়া ভাল হ'ব জ্বলা জ্বলা বেছি হ'ব জেলিকা পাউদাৰ বেছি দিলে গৰম পানী লৈছোঁ মিডিয়াম গৰম পানী একেলগে মিক্স কৰি ল'ম মিক্স কৰি লোৱাৰ পিছত ধুনীয়াকৈ ফেটি লোৱা হ'ব বেচনৰ পেটাৰখিনি এতিয়া অলপ পাতলা কৰি পানী দি দিয়া হৈছে বেচনৰ বেটাৰখিনিত বেচনৰ ভুজিয়াৰ কাৰণে এইধৰণে ফেটি লোৱা হ'ব পাঁচ মিনিটমান যাতে ধুনীয়াকৈ মিলি যায় বেচনৰ বেটাৰখিনি এতিয়া চাইছোঁ অলপ টাইট আছিলে অলপ পানী দি আকৌ মিলাই লোৱা হ'ব এইধৰণে মিলাই ল'লোঁ ধুনীয়াকৈ মিলাই লোৱা হ'ল মিলাই লোৱাৰ পিছত এতিয়া বটল এটা ফুটাই লৈছোঁ সৰু সৰুকৈ গজালৰ সহায়ত মেচিনৰ সহায়ত নবনাও ভুজিয়া বটলৰ সহায়ত বনোৱা হ'ব এতিয়া সৰু থেপি এটা লৈছোঁ বটলত ভৰাই দিয়া হৈছে এতিয়া বেচনৰ বেটাৰখিনি ওপৰত ঢালি দিছোঁ পিপা এটা লৈছোঁ সৰু ওপৰত দি দিছত বেচনৰ বেটাৰখিনি ভিতৰত সোমাই গৈছে ওপৰৰ পৰা ঢালি দিয়া হৈছে ধুনীয়াকৈ এতিয়া গোটেইখিনি ভৰাই লোৱা হৈছে ভৰাই লৈ ঢাকনটো মাৰি দিয়া হৈছে বটলৰ এতিয়া তেলখিনি গৰম কৰি লোৱা হ'ব প্ৰথমে গেছটো অন কৰি দিলোঁ ৰিফাইন অইল দি দিয়া হ'ল আধা লিটাৰমান ফুল গৰম হ'ব দিম এতিয়া বাকী বেটাৰখিনি ৰেডি কৰি লৈছোঁ বেচনৰ ভৰাই লোৱা হ'ল বটলত দালিখিনি শুকাই থোৱা হৈছে এতিয়া তেল গৰম হ'ল বেচনৰ বেটাৰখিনি দি দিয়া হৈছে অলপ অলপকৈ ধুনীয়াকৈ ফুলি উঠিছে বেচনৰ ভুজিয়াখিনি অলপ সময় লৰাই দিছোঁ লৰাই দি উলিয়াই লোৱা হ'ব বেছি ৰঙা কৰিব নালাগে এই ধৰণে এক দুই বাৰ পাল্টি কৰি দিয়া হৈছে এতিয়া উলিয়াই ল'ম কাঁহী এখনত এইধৰণে বনাই খাব পাৰে বহুত ধুনীয়া হয় বেচনৰ ভুজিয়া আকৌ দি দিয়া হৈছে এই ধৰণে তেল গৰম থাকিব লাগে তেতিয়া ধুনীয়া হয় বেচনৰ ভুজিয়া পাল্টি কৰি দিছোঁ এইধৰণে পাল্টি কৰি উলিয়াই লোৱা হ'ব গেছৰ পাৱাৰটো অলপ কমাই দিছোঁ যাতে জলদি নাযায় জল্দি এতিয়া উলিয়াই ল'ম আকৌ তেলখিনি যাবলৈ দিছোঁ কাঁহী এখনত উলিয়াই লোৱা হ'ল একেলগে এতিয়া বুটৰ দালিখিনি ভাজি ফ্ৰাই কৰি লোৱা হ'ব পানীখিনি যাবৰ কাৰণে ফেনৰ তলত ৰাখি দিয়া হৈছিলে বুটৰ দালি প্লেটখন এতিয়া ধুনীয়াকৈ শুকাই গৈছে এতিয়া ভাজি লোৱা হৈছে গোটেইখিনি দি দিয়া হ'ল একেবাৰে ভাজি ল'ম বুটৰ দালিখিনি এইধৰণে একবাৰ দুইবাৰ লৰাই দিছোঁ গেছৰ পাৱাৰটো ফুল পাৱাৰ পাৱাৰত ভাজি লোৱা হ'ব এতিয়া বেচনৰ সুজিয়াখিনি চেক কৰিছোঁ ধুনীয়াকৈ ফুলি উঠিছে মচমচীয়া হৈছে গেছৰ পাৱাৰটো ফুল পাৱাৰত ভাজি থকা হৈছে বুটৰ দালিখিনি এতিয়া চেক কৰি চাম ভাঙি যাব লাগে কুৰকুৰীয়া হ'ব লাগিব এতিয়া ওপৰলৈ উঠি গৈছে ডাল বুটখিনি ভজা হৈ গৈছে ওপৰলৈ উঠিলে ভজা হৈ যায় এতিয়া ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এতিয়া উলিয়াই ল'ম গেছটো অফ কৰি দিলোঁ গোটেইখিনি ডালব উলিয়াই লোৱা হ'ব বেছি নকা ৰঙা নকৰোঁ গোটেইখিনি উলিয়াই ল'ম কুৰকুৰিয়া মচমচীয়া হয় এইধৰণে বনাই খাব লাগে এতিয়া বাদাম অলপ লৈছোঁ বাদাম দিলে টেষ্টি হ'ব গৰম তেলত দি দিয়া হৈছে বাদামখিনি বেছি সময় নালাগে বাদাম ফ্ৰাই কৰিলে সোনকালে হয় এতিয়া অলপ সময় ফ্ৰাই কৰাৰ পিছত উলিয়াই লোৱা হৈছে বাদামখিনিও বাকী মছলাখিনি ৰেডি কৰি ল'ম নিমখ দুই চামুচ হৈছোঁ নিমখখিনি ভাজি ল'ম নিমখ নহ'লে কালা নিমখো দিব পাৰে তেতিয়া টেষ্টি হয় এতিয়া বাদামখিনি মিক্স কৰি লোৱা হ'ল ভজিয়া আৰু ডাল বুটৰ লগত এতিয়া নিমখখিনি ফ্ৰাই কৰি ল'লোঁ প্ৰথমে ফ্ৰাই কৰি লোৱাৰ পিছত গেছটো অফ কৰি মছলাখিনি মিলাই লোৱা হৈছে ধনিয়া পাউদাৰ জলকীয়া পাউদাৰ একেলগে মিলাই লৈছোঁ অলপ গৰম আছে নিমখখিনি ধুনীয়াকৈ মিলাই লোৱাৰ পিছত কাঁহী এখনত দি দিয়া হ'ল দি দিলোঁ এতিয়া মিক্স কৰি ল'ম ৰেডি হ'ব ডাল বুট ভুজিয়া গোটেইখিনি ৰেডি হৈ গ'ল এতিয়া প্লেট এখনত উলিয়াই লোৱা হ'ল এই ধৰণে বনাই খাব পাৰে বহুত ধুনীয়া হয় খাবলৈ ঘৰতে দোকানৰ দৰে ডাল বুট ভুজিয়া বনাই খাব পাৰে চাহৰ নাস্তা সন্ধিয়াৰ নাস্তা ধুনীয়া হয় খাবলৈ মচমচীয়া কুকুৰীয়া হয় আজিলৈ আহিছোঁ বাই বাই নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ সকলোকে